এখন প্রেছ বিবৃতিয়ে বিশেষ চৰ্চা লাভ কৰিছে এতিয়া সমগ্ৰ ৰাজ্যত। এই বিবৃতি অনুসৰি আলফাৰ শিবিৰত আৰক্ষীৰ গুপ্তচৰ থকাৰ কথা সদৰি কৰিছে আলফা স্বাধীনে। সঞ্জীৱ শৰ্মাৰ স্বীকাৰোক্তিৰ ভিত্তিত আলফা স্বাধীনে লাভ কৰিছে চোৰাংচোৱাৰ তালিকা। এই চোৰাংচোৱাৰ তালিকা মতে সঞ্জীৱ শৰ্মাৰ লগতে প্ৰশিক্ষণ গ্ৰহণ কৰা আন আঠগৰাকী যুৱকৰ নাম উক্ত বিবৃতিযোগে প্ৰকাশ কৰিছে আলফা স্বাধীনে। আনহাতে আলোকচিত্ৰসহ যুৱককেইজনৰ নাম প্ৰকাশ কৰিছে আলফা স্বাধীনে। এই যুৱকসকলৰ ভিতৰত যোৰহাটৰ ধুনুমণি শইকীয়া, বৰপেটাৰ কল্যাণ চক্ৰৱৰ্তী, গুৱাহাটীৰ বিতুপন দাস, মঙলদৈৰ তীৰ্থ দাস, পাঞ্জাবাৰীৰ মনুষ্য কলিতা, বীৰদিয়াৰ কিশোৰ শৰ্মা, বীৰদিয়াৰ ৰধনজিৎ শইকীয়া, গোৰেশ্বৰৰ নিতুপন ডেকা, বৰগাঁৱৰ ঋতুপম শৰ্মা, চানমাৰীৰ সঞ্জয় কুমাৰ শৰ্মা আৰু ধুবুৰীৰ বিকাশ ৰাজবংশী। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।